কিবা রহস্য নিশ্চয় আছে কি প্রকৃততে কাক লক কৰিবলে যায় তার ইনফৰমেচন মই লৈ আছো এতিয়া পিছে কি কৰিবা এতিয়া কি কৰিবা মানে মই তো তোমাক কৈ আছিলু যে ৰুঞ্জুন উলুৱাৰ আগতে ঘৰলৈ যোৱাৰ এটা ভাল চান্স আছে এতিয়া ৰুঞ্জুন উলাল যেতিয়া সেই চান্সটো আমি অৰ্ধাংগিনী আজিৰ খণ্ডটো উপভোগ কৰক নিকান বাজে 30 মিনিটত